অসম চৰকাৰে অসমীয়া মাধ্যম বড়ো মাধ্যম আৰু মাতৃভাষাৰ মাধ্যমৰ শিক্ষানুষ্ঠানসমূহত প্ৰথমতে তৃতীয় শ্ৰেণীৰ পৰা এতিয়া ষষ্ঠ শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান এই দুটা বিষয় ইংৰাজী মাধ্যমত পাঠদান কৰাৰ যি সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত আমি ছাত্ৰসন্থাই তীব্ৰ বিৰোধ কৰিছোঁ কাৰণ এই সিদ্ধান্ত ইতিমধ্যে ৰাষ্ট্ৰীয় শিক্ষানীতিৰ পৰিপন্থী কাৰণ আমি সকলোৱে জানো যে আমি ছাত্ৰ ছাত্ৰীসকলে আচলতে যিকোনো এটা বিষয় মাতৃভাষা মাধ্যমত অধ্যয়ন কৰিলে আচলতে সহজে তেওঁলোকে আহৰণ কৰিব পাৰে কাৰণ এই বিষয়টো আচলতে ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে আচলতে কৈ আছে কাৰণ যিটো বিষয় কাৰণ এই সিদ্ধান্তই আচলতে অসম চৰকাৰ এনেধৰণৰ অদূৰদৰ্শী আৰু বিজ্ঞানসন্মত সিদ্ধান্তই যে অসমীয়া মাতৃভাষা মাধ্যম আৰু বড়ো মাধ্যম আৰু আমাৰ মাতৃভাষা মাধ্যমক যে ধ্বংসম ভুল ঠাই দিব এইখন নিশ্চিত আৰু সেইকাৰণে আমি আজি বিৰোধিতা কৰিছোঁ কাৰণ যিটো কথা ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী আৰু দেশৰ গৃহমন্ত্ৰীয়েও এটা কথা কৈ আছে যে মাতৃভাষা আৰু মাতৃভাষা মাধ্যমত প্ৰচাৰ প্ৰসাৰৰ কাৰণে তেওঁলোকে মুকলি আহ্বান জনাই আছে আনকি শেহতীয়াকৈ বিশ্ববিদ্যালয়ৰ অনুদান আয়োগেও যে স্নাতকোত্তৰ পৰ্যায়লৈকে যে মাতৃভাষা মাধ্যমত অধ্যয়ন আৰু মাতৃভাষা মাধ্যমত পাঠদান কৰিবৰ কাৰণে বা শিক্ষা পৰীক্ষা ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে ইতিমধ্যে ভাৰতবৰ্ষৰ সকলো বিশ্ববিদ্যালয়ৰ উপাচাৰ্যলৈ তেওঁলোকে লিখিতভাৱে আহ্বান জনাইছে তেনে ক্ষেত্ৰত কিন্তু অসম চৰকাৰে সম্পূৰ্ণ বিপদশ্ৰী গ্ৰহণ কৰিছে যিটো কোনো কাৰণে হ'ব নোৱাৰে কাৰণ আমি সদৌ অসম ছাত্ৰ সন্থাই এই সিদ্ধান্ত আমি তীব্ৰ বিৰোধ কৰিছোঁ কাৰণ চৰকাৰে এনেধৰণৰ আকুৰগোষ্ঠীটি পৰিহাৰ কৰিব লাগিব কাৰণ মাতৃভাষা ৰক্ষা কৰিব লাগিব এই কথা কোনো কাৰণত আমি হ'ব নোৱাৰে গতিকে আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি ছাত্ৰ সন্থাই দাবী উত্থাপন কৰিছোঁ যে মাতৃভাষা মাধ্যম বিৰোধী চৰকাৰৰ যি স্থিতি আকুৰগোষ্ঠীটি এই স্থিতি অতি শীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগিব অন্যথা আমি সদৌ অসম ছাত্ৰ সন্থাই গণতান্ত্ৰিক আন্দোলন কাৰ্যসূচী ঘোষণা কৰিম অসম চৰকাৰে গ্ৰহণ কৰা মাতৃভাষাৰ মাধ্যম বিৰোধী সিদ্ধান্তৰ প্ৰতিবাদত আৰু চৰকাৰ এনে আকুৰগোচ আৰু চৰকাৰী সিদ্ধান্তৰ পৰিহাৰৰ দাবীত আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি সদৌ চৰাইদেউ জিলা ছাত্ৰ সন্থাই আজি বিক্ষোভ কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু চৰকাৰলৈ আমাৰ আহ্বান যে এই যি মাতৃভাষাৰ বিৰোধী যি সিদ্ধান্ত অতি শীঘ্ৰে বাতিল হ'বই লাগিব অন্যথা আমাৰ ছাত্ৰ সন্থাৰ আন্দোলন অব্যাহত থাকিব ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই ৰোগৰ চিকিৎসা আছেনে লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো পাইলছ কেতিয়া আহিব কোনে জানে এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে যাৰ নাম অৰ্খ বা পাইলছ আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে আপোনাক খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে মানে আপোনাৰ পাইলছ পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্ত ক্ষৰণ হোৱা আৰম্ভ হয় আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব এইটো খুবেই কষ্টকৰ টয়লেট কৰাৰ সময়ত অত কষ্ট অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি এতিয়া চিন্তাৰ কোনো কাৰণ নাই কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড জাংক ফুড অসময়ত খোৱা অসময়ত শোৱা বা ব্যস্ততা টেনশ্যন কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয় লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয় তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব অপাৰেশ্যনেই কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয় আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে আমাৰ এই সংস্থাটি জি এম পি তথা আই এছ অ'ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো এফ ডি এৰ দ্বাৰা এপ্ৰুভড 7 দিন মাত্ৰ 7 দিন আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম